নমস্কাৰ ভিউৱাৰ্ছ, আজি আৰু এটা নতুন ব্লগ লৈ মই আৰিফ হুছেইনে আপোনালোকৰ মাজত আকৌ এবাৰ উপস্থিত হৈছোঁ। আৰু আজি আপোনালোকক মই যিবিলাক পোৱালি দেখুৱাবলৈ লৈছোঁ এইবিলাক হৈছে পিয়ৰ লোকেল মুৰ্গীৰ পোৱালি। আৰু এই পোৱালিবিলাকৰ আজি মোৰ ডেলিভাৰী আছে। আৰু এই পোৱালিবিলাক হৈছে আমাৰ যিবিলাক গাঁৱত এৰি দিয়া লোকেল মুৰ্গীৰ পোৱালি থাকে বা লোকেল মুৰ্গী থাকে, সেইবিলাকৰ কণীবিলাক আমি কালেকশ্যন কৰি আমি হেটচিং মেচিনত দি কিনে প্ৰডাকশ্যন কৰোঁ। আৰু এই পোৱালিবিলাক আমি ফাৰ্মাৰসকলক যোগান ধৰোঁ। আৰু আপোনালোকে এই পোৱালিবিলাক কাষৰ পৰা চাওক, ইয়াত এটা পোৱালিও মিক্সাৰ নাই, পিয়ৰ লোকেল মুৰ্গীৰ পোৱালি হয়। আৰু এই পোৱালিবিলাক বজাৰ মূল্য অধিক পোৱা যায়। বজাৰত ইয়াৰ মূল্য আমাৰ গাঁৱত এৰি দিয়া লোকেল মুৰ্গীৰ সমানেই পোৱা যায়, কাৰণ যিহেতু এই লোকেল মুৰ্গীৰ কণীয়ে হয়, কিন্তু আমি যেতিয়া ফাৰ্মত পোহোঁ হয়তো অলপ কম সময়ত ডাঙৰ হ'ব পাৰে, তো তাৰ কাৰণে অলপ দামটো কম পাব পাৰে এৰি দিয়া লোকেলতকৈ। কিন্তু তথাপিও 300 টকা বা 350 টকাৰ ওপৰত এই লোকেল মুৰ্গীটো পোৱা যায়। আৰু আপোনালোকে চাওক, এই মেচিনবিলাকত কণীবিলাক দিয়াই আছে। এইবিলাক হ'ল আপোনালোকৰ মেচিন, হেটচাৰী মেচিন। এইবিলাকত আমি কণীবিলাক প্ৰডাকশ্যন কৰোঁ আৰু ফাৰ্মাৰসকলক যোগান ধৰোঁ। আৰু মোৰ তাতে আপোনালোকে যিবিলাক লোকেল মুৰ্গীৰ পোৱালি পাব সেইবিলাক একেবাৰে পিয়ৰ, ইয়াত কোনো ধৰণৰ মিক্সাৰ পোৱালি নাথাকে। আমি যিমান পাৰোঁ সিমান এটা পিয়ৰ পোৱালি দিয়াৰ আমি চেষ্টা কৰোঁ ফাৰ্মাৰসকলক। আৰু আপোনালোকে দেখাই পালে, এয়া কাষৰ পৰা কাৰ্টনত পেকিং হৈ আছে এতিয়া পোৱালিবিলাক। এই পোৱালিবিলাক এতিয়া আমি ডেলিভাৰী কৰিম। এয়া চাওক আপুনি কাষৰ পৰা পিয়ৰ লোকেল হয়। আৰু যদি লোকেল নহয় আপোনালোকে গম পাব, পোৱালিবিলাক ডাঙৰ ডাঙৰ চাইজৰ হ'ব। কিন্তু এই পোৱালিবিলাক চাওক, একেবাৰে সৰু সৰু চাইজৰ। আৰু আপোনালোককতো দেখাই পালে আৰু কি ক'ম, আপোনালোকে এইবিলাক কাৰ্টনত পেকিং হৈ আছে। এটা কাৰ্টনত 50টাকৈ পোৱালি পেকিং কৰি আমি গাড়ীত লৈ যাওঁ আৰু এইবিলাক আমি ডেলিভাৰী কৰোঁ। অৰ্ডাৰ অনুযায়ী আমি এই পোৱালিবিলাক ডেলিভাৰী কৰি থাকোঁ। আৰু এতিয়া যিহেতু বহুত ক্ৰাইচিছ চলি আছে, তো পোৱালিৰ দামটো অলপ উঠিছে, বহুত দাম হৈছে পোৱালিবিলাক, মানে কণীটো নোপোৱা হৈছে এতিয়া লোকেল মুৰ্গীত। এয়া পেকিং হৈ গৈছে ইতিমধ্যে, পেকিংবিলাক ৰেডি। এতিয়া আমি গাড়ীৰে এইবিলাক পোৱালি লৈ যাম। আৰু কিছুমান মানুহে হয়তো ক'ব পাৰে, এই ইমান লোকেল মুৰ্গীৰ পোৱালি ক'ত পাব, হয়তো তেওঁলোকে বুজি নাপাব পাৰে। কাৰণ আমাৰ যিবিলাক গাঁৱত গাঁৱে গাঁৱে আমাৰ ফাৰ্মাৰসকলে লোকেল মুৰ্গীবিলাক পোহে, এৰি দিয়া লোকেল মুৰ্গী থাকে, তাৰে কণীবিলাক আমি বেপাৰীৰ দ্বাৰা কালেকশ্যন কৰোঁ। আৰু ঘৰে ঘৰে সিহঁতে যাই কালেকশ্যন কৰি আনি কিনে আমি এটা ঠাইত ষ্টক কৰি আমি হেটচিং মেচিনত এইটো পঠাওঁ। আৰু তাৰ পৰা যিবিলাক পোৱালি ওলাব সেইবিলাকতো পিয়ৰে হ'ব, তাত কোনো ভাবিব লগা ইমান কথা নহয়। মানুহৰ এইটো ভুল ধাৰণা আছে যে ইমান লোকেল মুৰ্গীৰ পোৱালিনো ক'ত পাম বা ক'ত পাব, এইবিলাক নিশ্চয় লোকেল নহয়, কিবা বেলেগ পোৱালি। তো সেইটো ভাবিব নালাগে। আজিকালি যিহেতু হেটচিং মেচিন আহি গৈছে, মেচিনত এইবিলাক প্ৰডাকশ্যন কৰিব পাৰি। এতিয়া আমি এনেদৰে গাড়ীত এইবিলাক দিছোঁ। গাড়ীত আমি এইবিলাক কৰিছোঁ, বজাই দিছোঁ গাড়ীত। এতিয়া আমি লৈ যাম এই পোৱালিবিলাক। ইয়াত আজি 1200 পোৱালি আছে। 1200 পোৱালি আমি ডেলিভাৰী কৰিম। 100, 250টা এনেকৈ গুচি যাব ফাৰ্মাৰসকলৰ ঘৰলৈ। তো আপোনালোকক দেখুৱালোঁ। এতিয়া লোকেল মুৰ্গীসমূহ যাই আছে আমাৰ গাড়ীত, আপোনালোকে চাওক। এতিয়া আমি টেম্পুতে লৈ গৈছোঁ, এয়া আপোনালোকে দেখা পাব। এয়া চাওক ধুনীয়াকৈ, অলপ লাৰি লাৰি নিব লাগে, কাৰণ এইবিলাক তাৰমানে জুম বান্ধি যায় মানে কাৰ্টনৰ ভিতৰত। তো আমি সেইকাৰণে অলপ লাৰি লাৰি লৈ যাওঁ আমি পোৱালিবিলাক। আপোনালোককো যদি এনেকুৱা পিয়ৰ লোকেল মুৰ্গীৰ পোৱালি লাগে, তো তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। মোৰ কণ্টেক্ট নম্বৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব, থাম্বনেইলত থাকিব। আৰু আপোনালোকে মোৰ তাতে পোৱালিবিলাক হ'লচেল ৰেটত পাব। আৰু মই যিমান পাৰোঁ সিমান আপোনালোকক যোগান ধৰাৰ ব্যৱস্থা কৰি আছোঁ। কিন্তু তথাপিও বহুত ক্ৰাইচিছ চলি আছে লোকেল মুৰ্গীৰ। এতিয়া অৰ্ডাৰৰ ওপৰত অৰ্ডাৰ পৰিছে, মানে পোৱালি দিব পৰা নাই আপোনালোকক। তথাপিও আমি আগতীয়াকৈ যোনবিলাকে আমাক বুকিং কৰিব সেইবিলাকত আমি পোৱালি দিম। এতিয়া আমি এনেদৰে পোৱালিবিলাক লৈ গৈ আছোঁ। আপোনালোকে চাওক, এনেকুৱা ধুনীয়া পৰিৱেশ এটাৰ মাজেৰে আমি পোৱালিবিলাক ডেলিভাৰী কৰিম।
ইমান সেউজীয়া পৰিৱেশ এটা আপোনালোকে চাওক ধুনীয়া পৰিৱেশ ইয়াৰ মাজেৰে আমি পোৱালিবিলাক ডেলিভাৰী কৰিম ফাৰ্মাৰসকলৰ ঘৰত আৰু এইখিনিয়ে কৈ আপোনালোকৰ আজি মই ভিডিঅ'টো সমাপ্ত কৰিম আৰু মোৰ যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।